নমস্কাৰ বন্ধু-বান্ধৱীসকল, মোৰ ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু মই আজি কি ভিডিঅ' দিম আপোনালোকে চাগে গম পাইছে মোৰ থাম্বনেইল দেখি। তে আহক মোৰ ভিডিঅ'টো প্ৰথমতে ষ্টাৰ্ট কৰোঁ, দেখুৱাই লওঁ আপোনালোকক। আজি মোৰ ষ্টেণ্ডডাল আহি আছে আৰু এতিয়া মই ষ্টেণ্ডডাল আনিবলৈ যাওঁ। আৰু মই আনিবলৈ যাওঁতে মাস্কখন কিন্তু লৈ যাম আৰু মাৰি যাম মই মাস্কখন। ঠিক আছে, তেতিয়াহ'লে মই আনিবলৈ যাওঁ এতিয়া, আপোনালোককো দেখুৱাম। যদি ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। আৰু মোৰ চেনেললৈ যদি কোনোবা নতুনকৈ আহিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকন দবাই দিব। ধন্যবাদ।